নিজৰ পিতৃমাতৃক আমি বাদ দি আগবাঢ়িব নোৱাৰোঁ। সকলোৰে জীৱনত নিজৰ পিতৃমাতৃয়ে অনবদ্য ভূমিকা আছে, মোৰ জীৱনতো আছে, প্ৰত্যেকৰ জীৱনতো অনবদ্য ভূমিকা আছে। মই আজি এইখন মঞ্চৰ পৰা প্ৰত্যেকগৰাকী পিতৃ মাতৃক সহস্ৰ প্ৰণাম জনাইছোঁ। তেওঁলোকৰ আমাক লৈ কৰা তেওঁলোকে আমাৰ তাৰ বিনিময়ত আমাৰ পৰা একো নিবিচাৰে, কেৱল আমাৰ ভালটো বিচাৰে। সেয়েহে সেই পিতৃ মাতৃৰ কথা আমি নিশ্চয় ভাবিব লাগিব। আৰু এটা কথা, আমাৰ বৌদ্ধিক মহলত বাৰে বাৰে এটা কথা চৰ্চালৈ আহে, যুৱ উশৃংখলতা। যুৱ উশৃংখল হৈছে যুৱ প্ৰজন্ম নষ্ট প্ৰজন্ম, বৰ্তমানৰ প্ৰজন্ম নষ্ট প্ৰজন্ম, বৰ্তমান প্ৰজন্মৰ পৰা আমি একো আশা কৰিব নোৱাৰোঁ। আচলতে যুৱ উশৃংখলতা, যুৱ প্ৰজন্ম নষ্ট হৈছে বুলি কিয় কয়, এটা কথা মই কৈছোঁৱেই, জীৱন যুঁজ, আমি এই জীৱনৰ বাটত বিভিন্ন ধৰণৰ প্ৰত্যাহ্বান আহিব, বিভিন্ন ধৰণৰ পথ আছে। কোনোবা এজন পথিকে হয়তো পথভ্ৰষ্ট হ'ব পাৰে, কিন্তু সেই পথভ্ৰষ্ট পথিকজনক জানো আপোনালোকে আৱৰ্জনা বুলি উলিয়াই দিব, যে সমাজৰ পৰা যদি কোনোবা এজন প্ৰতীকে কিবা এজন যদি আমাৰ ভুল হ'ল, কোনোবা এগৰাকী যুৱ প্ৰজন্মৰ পৰা যদি কিবা এটা ক্ষেত্ৰত যদি কোনোখিনি ভুল হ'ল, সেই ভুল কৰিলেই জানো তেখেতক সমাজৰ আৱৰ্জনা বুলি আপোনালোকে দলিয়াই দিব, যদি দলিয়াই দিয়ে সেয়া কিন্তু আমাৰ পাতল চিন্তাধাৰাৰ এক পৰিচয়হে হ'ব। যদি আমি কওঁ যে কোনোবা যুৱ প্ৰজন্মই আজি কিবা এটা ভুল কৰিলে তেখেতক বাদ দিয়ে, তাৰ ভৱিষ্যতে একো নহয়, ই নষ্ট প্ৰজন্ম, তেতিয়াহ'লে আমি ইতিহাসৰ সেই দস্যুৰ পৰা বাল্মীকি হোৱাৰ উদাহৰণ কিয় দিওঁ? তেতিয়াহ'লে ইতিহাসৰ পৰা তেনেকুৱা উদাহৰণসমূহো নাইকিয়া হ'ব লাগিব। ভুল হ'ব পাৰে, কিন্তু সেই ভুলৰ পুনৰাবৃত্তি আমাক নালাগে। সেই ভুলটো শুধৰণি কৰি আনি প্ৰকৃত মানুহ কৰাৰহে আমাৰ প্ৰত্যেকজনৰ প্ৰকৃত মানুহ হোৱাৰ প্ৰধান গুণ। আৰু আমি প্ৰকৃত মানুহ যদি হওঁ, তেতিয়াহ'লে কোনোবা এজনে যদি কিবা ভুল কৰিছে, সেই ভুলটোৰ শুধৰাই আমি তেখেতকো পুনৰ প্ৰকৃত মানুহ কৰিবলৈ চেষ্টা কৰিব লাগে, তেখেতক সমাজৰ আৱৰ্জনা বুলি আমি দলিয়াই দিব নালাগে। আৰু বিভিন্ন ধৰণৰ কথা আছে, আমাৰ ছাত্ৰ ছাত্ৰীসকলে অথনিৰ পৰা কথা শুনি আছে, হয়তো মই সেইকাৰণে আৰু বহুত ডাঙৰ ডাঙৰ কথা কৈ তেওঁলোকক আৰু হামিয়াবলৈ নিদিওঁ। মই মাত্ৰ কিছুমান বাস্তৱ কথাহে কৈছোঁ, জীৱনৰ লগত লাগিব মই কৈছোঁ, তোমালোকে পৰৱৰ্তী সময়তো পাবা। আজি নিজেও স্কুলীয়া সময়ৰ পৰা বৰ্তমান সময়লৈকে বিভিন্ন প্ৰত্যাহ্বানৰ সন্মুখীন হৈছোঁ, ভৱিষ্যতেও যেতিয়া আজি বিশ্ববিদ্যালয়ৰ দায়িত্ব আছে, নিজৰ দায়িত্ব আছে, সেই দায়িত্বসমূহলৈ আগবাঢ়ি যাব লাগিব। ভৱিষ্যতে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ম, বিফলতাৰ সন্মুখীন হ'ম, তথাপিও হাৰ কেতিয়াও নামানো, মানসিকভাৱে সদায় প্ৰস্তুত যে যিবোৰ প্ৰত্যাহ্বান আছে সেই প্ৰত্যাহ্বানবোৰ নেওচি আগবাঢ়ি যাম। আৰু এটা কথা কওঁ, মই আমাৰ অভিভাৱকসকল আজি ইয়াত আছে, অভিভাৱকসকলে হয়তো মই সকলোকে কোৱা নাই, কিন্তু কিছুমান অভিভাৱকে ভাবে কেৱল পঢ়া শুনা কৰিলেহে হ'ব, বাকী তই নাচ গান কৰি কি কৰিবি। আজি ময়ো ইয়াত কথা কৈ আছোঁ, হয়তো